অসম চৰকাৰে যি 8000 পদ বিলুপ্তি ঘটাইছে এইখিনি ফাংচনেল পোষ্ট নহয়। 2017 চনত অসম চৰকাৰে সমগ্ৰ শিক্ষাত যিটো ষ্টেট পোল কনটেক্সুৱেল টিচাৰ এপইণ্টমেণ্ট দিছিল 11206 গৰাকী, 2020 চনত এই শিক্ষকসকলৰ পদবী প্ৰায় নিয়মীয়াকৰণ অসম চৰকাৰে কৰিছিল আৰু প্ৰায় নিয়মীয়াকৰণ কৰি এই গেৰাণ্টিটো প্ৰদান কৰিছিল যে তেওঁলোকৰ চাকৰি 60 বছৰ বয়স পৰ্যন্ত নিশ্চিত থাকিব, প্ৰভাইডেড তেওঁলোকৰ এনুৱেল পাৰফৰ্মেঞ্চ এপ্ৰাইজেল আৰোপী অনুযায়ী অন্যান্য শিক্ষকসকলৰ সমহাৰত তেওঁলোকে দৰমহা পাব আৰু শেহতীয়াভাৱে তেওঁলোকে বাকী শিক্ষকসকলে যি মৰগীয়া বানচ বা DA বৃদ্ধি কৰা হৈছিল সেইটো এইসকল শিক্ষকৰ ক্ষেত্ৰতো কৰা হৈছে। আৰু কেবিনেটে এই সিদ্ধান্তও গ্ৰহণ কৰিছে যে এতিয়াৰে পৰা ভৱিষ্যতলৈ যেতিয়াই যেতিয়াই নিয়মীয়া শিক্ষকসকলৰ ক্ষেত্ৰত মৰগীয়া বানচ বৃদ্ধি পাব লগে লগে কনট্ৰেকচুৱেল শিক্ষকসকলৰো মৰগীয়া বানচটো বৃদ্ধি পাব। এতিয়া এই যিসকল কনট্ৰেকচুৱেল টিচাৰ, এই কনট্ৰেকচুৱেল টিচাৰসকল কনট্ৰেকচুৱেল, তেওঁলোকৰ কাৰণে কোনো স্থায়ী পোষ্ট ডিপাৰ্টমেণ্টত নাই। এতেকে ডিপাৰ্টমেণ্টত তেওঁলোকে যিহেতু কাম কৰি আছে, ডিপাৰ্টমেণ্টৰ 8000 শিক্ষকৰ পদ 2020 চনতে এইখিনি পদ ফ্ৰীজ কৰা হৈছিল, অৰ্থাৎ তেওঁলোক এই পদখিনিৰ বিপৰীতে কোনো ধৰণৰ নিযুক্তি নহয়, অৰ্থাৎ এই পোষ্টখিনি ফাংচনেল হৈ নাথাকিব, এই পোষ্টখিনি ফ্ৰ'জেন হৈ থাকিব। কিন্তু আমিতো সদায় নাথাকোঁ, ইনষ্টিটিউচনেল মেমৰি যি আছে চৰকাৰৰ কেতিয়াবা ক'ৰবাত মিছ হৈ যাব পাৰে এই পোষ্টখিনি যদি বৰ্তি থাকে। এতেকে ফাইনেন্সিয়েল নিউট্ৰেলিটি আৰু ফাইনেন্সিয়েল ডিচিপ্লিনৰ খাতিৰত আমি এই 8000 পদবীৰ বিলুপ্তি ঘটাইছোঁ। ইয়াৰ লগতে আৰু এটা যে শিক্ষকৰ সংখ্যাটো ছাত্ৰ ছাত্ৰী আমাৰ কিমান আছে সেই অনুপাতে শিক্ষক হ'ব লাগে। আজিৰ তাৰিখত আমাৰ ইয়াতে যিমান সংখ্যক ছাত্ৰ ছাত্ৰী আছে, শিক্ষক আছে, সেই শিক্ষকৰ সংখ্যাটো হ'ল যে UDISৰ তথ্য মতে আমাৰ 2,08,778, অৰ্থাৎ 2,08,778 নাম্বাৰ্ছ অফ টিচাৰ্ছ আমাৰ অসমত কৰ্মৰত অৱস্থাত আছে। এইটো পোষ্ট নহয়, তেওঁলোক কৰ্মৰত UDISৰ তথ্যমতে। ইয়াৰ লগত আনাদাৰ আমাৰ যিসকল টিউটৰ, যিসকল প্ৰশিক্ষণপ্ৰাপ্ত নহয় বুলি যিসকলৰ তথ্য UDISত উপলব্ধ হোৱা নাই, তেওঁলোকৰ সংখ্যা হ'ল 7,079। অৰ্থাৎ এই 7,079 যদি আমি যোগ কৰোঁ টিউটৰ প্লাছ টিচাৰ, সৰ্বমুঠ আমাৰ হৈ যায় 221,247 গৰাকী। এতিয়া আমাৰ যি ছাত্ৰ ছাত্ৰী আছে, টোটেল ছাত্ৰ ছাত্ৰী হৈ গ'ল আমাৰ ক শ্ৰেণী, প্ৰাক প্ৰাথমিক ক শ্ৰেণীটো ধৰিও আমাৰ 49,10,427। এতিয়া যদি আমি ছাত্ৰ শিক্ষকৰ অনুপাতটো আমি চাওঁ, তেনেহ'লে অনুপাতটো আমি অসমত দেখা পাম যে অনুপাতটো এৰাউণ্ড 21-22 ছাত্ৰৰ বিপৰীতে এগৰাকীকে শিক্ষক বা শিক্ষয়িত্ৰী আছে। অৰ্থাৎ আমাক এডিচনেল কোনো শিক্ষক শিক্ষয়িত্ৰী এতিয়া আমাক নালাগে। ইয়াৰ উপৰিও আমাৰ যিখিনি খালী পদ, প্ৰায় 4,000 ওচৰা ওচৰি খালী পদ আমি এডভাৰটাইজমেণ্ট দিয়াৰ পাছতো সেইখিনি ফিল আপ হোৱা নাই। তাৰ ভিতৰত শ্বিডিউল ট্ৰাইব প্লেইনছ কেটেগৰীৰ বহুসংখ্যক শিক্ষক শিক্ষয়িত্ৰী আছে আৰু সেইখিনিও আমি পূৰণ কৰাৰ কাৰণে অহৰহ প্ৰচেষ্টা চলাই আছোঁ। এতেকে আমাক যিমান শিক্ষকৰ পদবীৰ প্ৰয়োজন সিমানখিনি শিক্ষক আমাৰ আছে, সিমান শিক্ষক শিক্ষয়িত্ৰী আছে, ওপৰঞ্চি আমাৰ প্ৰয়োজন নাই। প্ৰয়োজন হ'ব যদিহে আমাৰ ছাত্ৰ ছাত্ৰীৰ সংখ্যা প্ৰায় 50 লাখৰ পৰা এইটো যদি আৰু বৃদ্ধি ঘটে, যদি বৃদ্ধি ঘটে আৰু বৃদ্ধি ঘটিব বুলি আমি আশা কৰিছোঁ, কাৰণ এটা ট্ৰেণ্ড আহিছে চৰকাৰী বিদ্যালয়লৈ ছাত্ৰ ছাত্ৰীৰ এটা সোঁত বৈছে। এতেকে যেতিয়া যেতিয়া ছাত্ৰ ছাত্ৰীৰ সংখ্যা বৃদ্ধি হ'ব, প্ৰয়োজন হ'ব, তেতিয়া ওপৰঞ্চিভাৱে আমি শিক্ষকৰ পদ সৃষ্টি কৰিম। শিক্ষকৰ সংখ্যাটো আমাৰ আছে, যিটো প্ৰয়োজন সেইটো হ'ল যে ক'ৰবাত বেছি শিক্ষক আছে, ক'ৰবাত
কম শিক্ষক আছে। এতেকে ৰেচনেলাইজেশ্যনৰ প্ৰক্ৰিয়া এটা ইতিমধ্যে আমি আৰম্ভ কৰিছোঁ আৰু প্ৰণালীবদ্ধভাৱে আমি ৰেচনেলাইজেশ্যনখিনি কৰিম। কৰাৰ পাছত যিবিলাক শিক্ষানুষ্ঠানত শিক্ষক কম আছে তালৈ বেছি শিক্ষক থকা শিক্ষানুষ্ঠানৰ পৰা আমি শিক্ষকৰ বদলিকৰণটো আমি কৰিব পাৰিম।